মই জানিলেও নকওঁ কি নকওঁ চাওদাম বৰুৱা কি চাই আছ এই শাস্তি দিয়া ব্যৱস্থা কৰ মই ঘৰত নাথাকিলে চিনি নাযাবি নাই মোৰ কথা কাম নাই আজি আহক নহয় তোমাৰ কথা এটা শুনি গুৰুঙাৰে কাম বজাই গছত গৰু ধান জানি সেইকাৰণে কৈছো শুনাৰ কথা কৈছো এই ভৰ দুপৰীয়াখন পথাৰত কাম কৰি ঘৰত সোমালো মানুহ নাই পথাৰত উৎপাত গৰু বাৰীত উৎপাত বান্দৰ সৎসেনে মোৰ মূৰটো গৰম হ'ল তই কৈছো বাইদেউ ইমান ফল ভাল নহয় যোনে আন 10 ছোৱালীৰ নিচিনা আনৰ ঘৰহে কথা মহলা মাৰি থোৱা নাই নহয় তাইক মই নদী ঘাটত দেখি আহিছো কি নদী ঘাটত মই মাত দি আহিছো এই জোন লাগিলে এখন ঘৰত বুঢ়ী হৈ থাকিব তথাপি তোৰ দৰে এটা অলগত ধলে আৰু যদি জনা কথা কৈ এটা দেখিছো নহয় তোমাৰ লগত কি মোৰ ধেমালি কৰা অধিকাৰ নাই নেকি তোমালোকৰ ধেমালি লগত মই কাৰ লগত ধেমালি কৰিম নকওঁচোন ধেমালিতে যদি কোনো কথা নাই যদি সঁচাকৈ কৈছে নহয় এই চেটা দেখিছে নহয় সব চেনে পিঠি চিয়াচি কৈ দিম মই কিন্তু ধেমালি চলে সঁচা কথাই কওঁ দেই মই বদমাছ হৰিণা বুলিব নদীৰ ঘাটে কিয় গৈছিলি আনিবলে মাইকী মানুহৰ প্ৰধানস্থল নিক্ষেপ কৰিছে তোমাৰ বাক্য মানে কাম নহব লাঠি চাৰ্জ কৰা লাঠি চাৰ্জ নকব ভাইটি সৎসেনে মূৰটো গৰম কৰি দিলে নহয় ৰামেশ্বৰৰ দুটা কলীয়া নহয় জানো এটা হ'ল মানুহ আনটো হ'ল গৰু দুইটা কিন্তু অকল দগা বাজ দেই তই পিছে কোনটো কথা কলিবা নকব ভাইটি দিন ৰাতি একেকাৰ কৰি সাৰক মাটি কৰি তেজক পানী কৰি খেতি কৰিছে লহ পহ কৰি বাঢ়ি সেউজীয়া ধানেৰে পথাৰখন উপজি কৰিছে সজাল ধৰিছে এনে সময়ত যদি পথাৰত গৰু সোমাই তাহিলাং কৰে সৎসেনে মূৰটো গৰম নহ'ব নে আপুনি ধৰি আছ মই হৈ এটা দুটা কলীয়াটা মাৰি মাৰি পিঠি ফালি দিলো এটা ৰখা নাই দেই মানুহক মৰম কৰিবও জানো মৰম কৰিবও জানো বোলে ৰাখে হৰি মাৰে ভাই কাজিয়া নকৰো বুলিতো মনে মনে গুচি আহিছো খং উঠিব সৎসেনে মাৰি দিম মৰিব জেলৰ ভাত মইহে খাব লাগিব মই যদি জেলত থাকো মোৰ ভাইটি
Gila. Kali kok mori gol. Aduh, bintangnya suki hari ini kita kerja beli cioi aja. Jangan nama nama lagi jangan. Hey! Muk song bhari kotha kabi nai muk song bhari kotha kabi. Kiba khong uঠিব লাগিলা তামুল গাছ দেখিছ তামুল গাছ ফলা দি ফালি তোলা ধুনি কি ধুনি মাটি পাতা এনে মংগল শব্দ উচ্চাৰণ কৰি হেৰো মই খাৰমা কি বনো আৰু আপোনাৰ যদি মন পবিত্ৰ হয় অন্তৰ যদি পবিত্ৰ হয় তেনেহলে মোৰ হাজাৰটা মন্দিৰে মানে আপোনাৰ পকানো বনালে জয় এটা কোনে বাল মন্ত্ৰ কব কলে খোৱাটো কৰা হেই মোৰ নাম কিন্তু গুণকান্ত হয় গুণকান্ত এনে এতিয়া ভকত মই নহয় যে মোৰ হাল ইকাও খালি বিনা নাগে বৰজবা এ ফুক দহিয়া বৰমা মিছাকে কাট কাটি দিব নালাগে কিয় মানিছিলে সেইটো কিমান বাৰ কলো হা কিমান বাৰ কলো বোলো প নাই মোৰ কথা নুশুনিলে হেল্ল' দুবাৰৰ মূৰত যেনে তেনে মেট্ৰিকৰ দেওনাখন পাৰ হ'ল তাৰপিছত কিতাপ পত্ৰ চব ধোৱা চাঙত উঠিল পঢ়াৰ কথা ক'লে ক'ব আমাৰ নিচিনা গাঁৱৰ ল'ৰাই পঢ়ি শুনি কিডাল কৰি মইতো খেতিয়কৰ ল'ৰা খেতিয়ে কৰি থাকিম কথা কি মই মুঞ্চিত হ'ব পাৰিম খেতি কৰে আপোনালোকৰ কথা জোকাই থাকিলে কাম নহ'ব পেটৰ তেজুগুমনিখিনি মৰিব কি নাই মোৰা কি নাই ধনে ধানে গৰুৱে গাই কি নাই কিবা অভাৱ অনুভৱ কৰিব দিছো তহঁতক অনুভৱ কৰিবলৈ আমাৰ ল'ৰাটো যে ৰাজকুমাৰ আৰু পঠিয়াইছিলে এই শ্ৰাম গোটেই মানুহখিনি অকল মোক জোকাইছে মোক কিবা লাজ নালাগে নেকি হাঁহিব তোৰ নাক কপিয়ে তই লাজ পাবি কি ক'লে ঐ কৰিবি ৰে হ'ব পকাই দিওঁ নাগাওঁ সাধুটো কোনে কৈছে আকৌ জোকাবলৈ এই যা তুই যা মোৰ কাৰণে চাহ পানী এবাটি তই পতাই আনিলে যা নিজকে ৰাধাৰ লগত তুলনা কৰা আগতে আইনাখনত আমাৰ ভালদৰে মুখখন ভালদৰে চাই লৈছো বিচাৰি ফুৰিছো নাই ভাবিলো পুখুৰীত গা ধুবলৈ গৈছে পানীত পৰি কপ পকাই আছে নাই মোৰ পিছত জোকে লগা দি লাগি থাকিবলৈ তোৰ কি হলো পেটত যদি ভোক নাই তেতিয়াহ'লে ভাত বাঢ়িবলৈ কিয় খুৱাইছিলেনো পুতেৰৰ কাণ্ড দেখি ভোক পলাই গৈ ৰতনপুৰ পালাই গ'ল কি কৰিলে আইও দেহি মোৰ প্ৰাণৰ পুতলীজনী সুধিছে আছা কি কৰিলে নেকি তোহঁত দুটা লগ লাগি মোৰে কলিজাটো নাৰিকলে ৰুকি খোৱা দি তাৰ কেৰকেটোৱা নাৰিকল ৰুকি খোৱা দি খাইছ জ্বলা কলা খুৱাই মাৰিছ মোক কালৈ মই দৰ কৰিম হা কালৈ মই দৰ কৰিম সঁচা কথাত অমুকাই কাল একো ভয় নকৰে যে কৈ দিলো তোক আইও দেহি মই সঁচা কথা কোৱাৰ বাবে তোৰ এই দীঘলীয়া নাকটো ছুটি হৈ গ'ল কি জাৰি কৰি আছে সি এই কথা তই লাজ পোৱা নাই চৰম লগা নাই তোৰ লাজ পাবলগীয়া কি কথা আছে ওচৰ চুবুৰীয়া মানুহ ইজনে সিজনক সহায় কৰিবই লাগিব দিয়কচোন এই মোৰ ল'ৰাই যি কৰিছে ভালে কৰিছে পুতেৰে মোৰ নাক কাণ কাটিলে ইয়াৰ পিছত তই কৈছে কি যি কৰিছে ভালেই কৰিছে কাম কৰিব একো নোপোৱা প্ৰেমানন্দ কিমান কষ্ট দিয়ে কৈ মোক মাৰি পেলে